এই জয় চলিয়াত কনাকা নাই কেতিয়াবা তাৰ পৰা ৰখি আছো এটা সপৰিয়ালে আহি পেলাই বহি আছো কেতিয়াবা তাৰ পৰা দৰে হোৱা নাই একা এই বল বল মই লেংৰা মানুহ আহি আছো মন্দিৰত গোটাকেইটা ৰখি আছে বল কেতিয়া মাতছি এনে অত তত তত আমিও কেতিয়াবা তাৰ পৰা ৰখি আছো আৰু না নৰো লেংৰা লেংৰা যাম ৰ ঐ দেউতাৰে কাণ ধৰিবি ঐ হাতত ধৰ যাও যাও ৰৈ আছে এই কলাও আহিল নেকি আজি আৰু তাৰ নাপাইছো শুনা নাপাই কলা তই দেখোন এই গামছাখন পিন্ধিছে কি কৈছা গামছা গামছা পিন্ধিছে ক'ত গান গাঁও দেখা পাইছ মই তই এই কলা ঠিকে কয় তোক যি মানা কৰিছিল এই গামছাখন খুলি থৈ আহ হাফ পেণ্টটো পিন্ধিয়া ৰঙা কাপোৰ এখন পিন্ধি গামছাখন কৈছা একো নহয় যোৱা এখন খুলি থৈ আহিবি থম যাওঁ মন্দিৰত যাওঁ আজিকালি চলে আনকে বাদ দিয়া যাওঁ বৰ বিপদ এই কনাকা মই নৰো আৰু মই নৰো অফিচত পৰীক্ষা লিখিছিল লেংৰে লেংৰে কিনে যদি পাৰবি ৰ হেৰি এই বকৰা ক'ত সিয়ে মোক লগ ধৰিলা সিটো তাৰ মাতে উঠা নাই ক'ত গেলি বাৰিষা গেছি মাত্ৰ বানপানী গেছি মাত্ৰ বোকাৰ নহয় কি হে কলা বোকাৰ কথা কোৱা নাই বকৰাৰ কথা কৈছি বোকাৰ আছে বুধিছো আকৌ মোক কৈছিলো না এইটোক লগ কৰিব নালাগে বুলি পেলাই হ'ব হ'ব ইয়াৰ চবে বলবম বলবম বুলি যাই থাকো নাই বলবম কবা তোৰ বলবম গংগাত পানী উঠাব লাগিব তাৰপিছত বলবম কব লাগিব এতিয়া হোৱা নাই না ইটোতো না মই যাওঁ হ'ব যাওঁ আমাৰ কলা জানে সি নকয় না কথা আমাৰ এই চাওঁ আহি থাক এনে বহিলে কনা বহি এনে আমিও বহু যাওঁ ভৰি বেছি আমাৰ এই দেখছিয়া ঐ কলা গামছাখান খোল হাফ পেণ্টটো পিন্ধ ৰঙা কাপোৰ যদি আনছা মই নৰ আৰু ভৰি বিষত লেংৰাৰ লগত মস্ত বিড়ম্বনা হয় ই ক'ত মোক গান গাঁও দেখা পাইছে ক'ত শুনছে কিবা মাথা চাই কিবা হৈছে নেকি কলা পেকে নাচিবি দে হ'ব দে জিমি কি কৈছা মায়ে গংগাৰক মই চিনি নাপাওঁ সি আছে না নাইবা গংগা অলপ দূৰত আছে যাব লাগিব ন আমি অলপ বহি লওঁ হ'ব দে ভাই এই কলাৰ কথা বাদ দি এই জল নামে গংগা হ'ব দে ইয়াতে ক'ৰবাত লওঁ দে পুখুৰীটো হ'ব দে ভগৱানৰ নামত বামুণ গতে আহিছে আহিছে কোনে আনছে আমোল তো মনে মনে থাকাই কর দিব থাকাই চলে তই পথাৰত গেলি যা পানী লওঁ লেং রাখা
কলাই দেখোন গামছাখন নুখুল্লাকে হেই এটা কথাত লাগি থাকা অসমীয়াৰ বস্তু এটা দে এটা বকৰা তই এখন কি পিন্ধছা তই দেখোন পিন্ধিছে হাই ভালে বস্তু যৌ আমাৰ অসমৰ চিন এটা লাগে ভালে কৰিছি যৌ যৌ এই গংগাৰ পাৰত বহ কলে মোক কামত তাল মাৰবা দিয়ে না বাৰে বাৰে মোকে কামৰি থাকা দে হ'ব দে কালা মানুহ না নুনে কিবা কিবি কৈ দেই বল তলে গোটাইকেইটাই পানী তুলি আনছ না পানী তুলি অলপ মোৰ চৰক লেগে আহা আনছো দিয়ক এতিয়া তোমালোকে প্ৰত্যেকে আঁঠু মাৰি অলপ বহা বকৰা বৈছে না বৈছো দেই জয় মা গংগা জয় মা গংগা মই এতিয়া যি কওঁ তোমালোকে প্ৰত্যেকে কৈ যাবা তাতে জয় মা গংগা আমি তোমাৰ পৰা ৰ'ব দিওঁ মোৰ মাই গংগা নহয় বাপু আমাৰ সকলোৰে মা গংগা ঐ লেংৰা এই বামনৰ মাকৰ নাম গংগা নেকি মাৰ বিয়াই এই বাদ দিয়া এইগিলা ৰ এই মই চব শুনি আছো এতিয়া আমাৰ এই দেৱে যি কয় চবে তাকে কৈ দিয়ে হয়তো জয় মা গংগা তোমাৰ পৰা পানী নি আমি মহাদেৱৰ লিংগত ঢালিম জয় মা গংগা আমি তোমাৰ পৰা অলপ পানী নি মহাদেৱৰ লিংগ ঢালিম পানী অলপ নি মহাদেৱৰ লিংগত ঢালি নহয় কোনোদিনে মেইন যন্ত্ৰণা দে কথা এটা বুজি কৈ থাকে কথা কৈ আছা হে মন্ত্ৰটো তোৰ কোৱা নহয় দেখোন হ'ব দে দে আৰম্ভ কৰ এই লেংৰা এই বকৰা কিনো কাজিয়া কৰি থাকা হে নহয় ধৰ্মৰ নামত এনেকে কাজিয়া কৰা তুমি দে দেও হ'ব দে পিছৰ কেনেকুৱা অ মা জলদিছে গংগা তোমালোকে পানীখিনি লৈ যাবা আৰু মোৰ দক্ষিণাটো দি যাবা দক্ষিণ চাইডে যাব লাগিব দক্ষিণ চাইডে নহয় দক্ষিণাটো কনা মই কৈছিলো না ইয়াৰ লগত যে কি হ'ব মই কৈছো না বকৰা তাক লগ নধৰিবি বুলি এতিয়া গম পালি যাও দে উঠ যৌ বলবম ৰাস্তাত কিন্তু এই ঘটিবিলাক নথা পানী থলে কিন্তু কাণত ধৰি উঠা বহা কৰিব লাগিব কলা বুজি পালি নে নাই কিবা কাণৰ কথা কোৱা হেন পাইছো বকৰা বুজি দিবি যৌ কলা কিবা ফোন আছে बोलो प्यार से बोलो তোমালোকে প্ৰত্যেকে গা ধুই আহিলা নহয় এতিয়া অলপ অলপ ফুল জুলেখি লোৱা আৰু প্ৰত্যেকে যা শিৱলিংগত অলপ পানী ঢালি অলপ ফুল জুলেখি দি তোমালোকে সেৱা কৰি ওলাই আহা
আহি পাইছো দিয়ক পাবা লগাই ঘটিটোত ল বাবা যে মোৰটো লচোন তই পাবই এই মন্দিৰৰ মাহাত্ম্যটো অলপ শুনা ৰাৱণে ৰামক বধাৰ উদ্দেশ্যেৰে ৰাৱণে মহাদেৱৰ পৰা এই লিংগটো আনিছিল গণেশৰ চলনাত নিব নোৱাৰি ৰাৱণে লিংগটো ইয়াতে প্ৰতিষ্ঠা কৰিছিল তেতিয়াৰ পৰা প্ৰত্যেক শাওণ মাহৰ পূৰ্ণিমাৰ তিথিৰ পৰা বলৱাম যাত্ৰা আৰম্ভ হয় হয় নেকি অ' দেউ অ' আমি আজিহে ভালকে বুজি পালো অ' ভাইহাত দে দেউক এটা সেৱা কৰো দে আৰু আমি প্ৰত্যেক বছৰে শাওণ মাহত এনেকে আমি পানী ঢালিব আহিম ইয়াতে আঠু লওঁ চলো দে বল বল দেউ আমি যাওঁ হে আৰু প্ৰতি বছৰে তেতিয়াহ'লে তোমালোকক আমি ইয়াত আৰু লগ পাম